অধ্যক্ষৰ প্ৰহাৰত ধৰাশায়ী সহকাৰী শিক্ষক। সহকাৰী শিক্ষকক বাতামেৰে কোবাই বীৰত্ব দেখুৱালে অধ্যক্ষই। দুৰ্নীতিৰ অভিযোগ তোলাৰ বাবে ভয়ংকৰ আক্ৰমণ। এখন বিদ্যালয়ৰ দৃশ্য ইয়া। বাতামৰ প্ৰহাৰত মজিয়াত পৰি ৰৈছে সহকাৰী শিক্ষক। সংজ্ঞাহীন শিক্ষকজনক সুস্থ কৰাৰ চেষ্টা আন একাংশৰ। হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিদ্যালয়খনত। অভিযোগ উঠিছে দস্যু প্ৰকৃতিৰ দুৰ্নীতিগ্ৰস্ত অধ্যক্ষই আক্ৰমণ চলালে সহকাৰী শিক্ষকজনৰ ওপৰত। কাৰ্যালয়লৈ মাতি আনি সহকাৰী শিক্ষকৰ ওপৰত আক্ৰমণ চলালে অধ্যক্ষজনে। আজি অনুমান 11টা বজাত অধ্যক্ষ মহোদয়ে এজন মানুহৰ জৰিয়তে চেক চাবানাৰীক অফিচত মাতি নিছে। মাতি নি পেলাই তাক এটা বাটামেৰে কোবাইছে। তেওঁ অজ্ঞান অৱস্থাত চকীৰ তলত পৰি আছিল। তাৰ পৰা হয়তো শিক্ষকসকলে টানি আনি পেলাই হয়তো ই কৰিছে। এই ঘটনা কলকাছিয়াৰ হাওৰাচোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ। অধ্যক্ষ মুক্তাৰ আলীয়ে প্ৰহাৰ কৰে সহকাৰী শিক্ষক চাবান আলী। অধ্যক্ষৰ প্ৰহাৰত গুৰুতৰভাৱে আহত শিক্ষক চাবান আলী লগে লগে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এই ঘটনাৰ পাছতে হাহাকাৰ লাগে বিদ্যালয়খনত। কিয় মাৰিলে মইতো নাজানো, ভাল নহয়। ক'ত আছে বৰ্তমান? কলগাছিয়া হস্পিটেলত। মই ন্যায় বিচাৰ চাওঁ, শিক্ষকৰ যেন শাস্তি হয়। কান্দি হিয়ালি জিয়ালি হৈ চাবান আলীৰ পৰিয়ালৰ সদস্যসকল। প্ৰধান শিক্ষকৰ এই দুষ্কাৰ্যক গৰিহণা দিছে অঞ্চলটো ৰাইজে। এনে দস্যু প্ৰকৃতিৰ শিক্ষকৰ ওপৰত কিদৰে শিক্ষা দিয়াব নিজৰ সন্তানক? তেওঁ মানুহজন একচুৱেলি আমাৰ অধ্যক্ষ মানুহজন দস্যু টাইপৰ মানুহ হয়। তেওঁৰ সমাজত বিভিন্ন ধৰণৰ সেনেকৈ মাৰপিট কৰা বহুতো ই আছে। গতিকে তেওঁ এজন ভাৰসাম্য নোহোৱা এজন অধ্যক্ষ হয়। অধ্যক্ষ মুক্তাৰ আলীৰ বিৰুদ্ধে আছে বিভিন্ন দুৰ্নীতিৰ অভিযোগ। ছাত্ৰ ছাত্ৰীৰ ইউনিফৰ্ম, মধ্যাহ্ন ভোজন, স্কলাৰশ্বিপৰ ধন আত্মসাত কৰাৰ অভিযোগ অধ্যক্ষজনৰ বিৰুদ্ধে। এই অভিযোগ দাখিল কৰা হৈছে বিভাগীয় কৰ্তৃপক্ষৰ লগতে জিলা প্ৰশাসনক। সহকাৰী শিক্ষকক আক্ৰমণ কৰা অধ্যক্ষৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে স্থানীয় ৰাইজে। কলগাছিয়াৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ছবি উল্লাহ খানৰ সৈতে মোজাম্মেল হুছেইন, দ্য নিউজ প্লাছ।